আপোনালোকে নজনা কিছুমান কথা জানাবলৈ মই উপস্থিত হৈছোঁ বঙাইগাঁও আপোনাৰ বনগাঁৱৰ এখন ডুবিৰ কাষত। আৰু সেই ডুবিৰ কাষত দেখা পাইছোঁ এখন আপোনাৰ ৰবৰৰ খেতি, আৰু সেই ৰবৰৰ খেতিডৰা হৈছে এইডৰা। চাওক কিমান আপোনাৰ কিমান ডাঙৰকৈ আছে, আৰু আছে বহুতখিনি আছে, যেনেকৈ অসমত চাহৰ বাবে চহকী হয় ঠিক তেনে সেইদৰে ৰবৰৰ খেতি কৰিও উপাৰ্জন কৰি কিছুমান বহুত এটা ভাল খবৰ। যেনেদৰে অষ্ট্ৰেলিয়া হওক, থাইলেণ্ড হওক, ভাৰতত যেনেকৈ ৰবৰ খেতি উৎপাদন কৰি উপাৰ্জন কৰিব পাৰে, ঠিক সেইদৰে আমাৰ অসমতো ৰবৰ খেতি কৰি মানুহে উপাৰ্জন কৰে। এটা কথা আমি কেনেদৰে উৎপাদন কৰে, ইয়াৰ কি ইয়াৰ পৰা কেনেদৰে কি কৰিব আমি সদ্যহতে জানিব পাৰোঁ। যে এটা কথা কি, যিবিলাক টায়াৰ টিউব টায়াৰ বনায় সেইবিলাক ক'ৰ পৰা বনায়? ই এই যে দেখিছে এই ৰবৰৰ খেতিডৰা, সেই ৰবৰৰ খেতিডৰাৰ পৰা ৰবৰ তৈয়াৰ কৰি কাটিং কৰি আপোনালোকক দেখাম মই সেই কাটিংখিনি কেনেদৰে কৰে। সেই ৰবৰৰ দ্বাৰা কিদৰে কৰা আপোনাৰ ৰবৰ উলিয়াই, মানে আপোনাৰ যিটো আঠা হয় বগা বগা, সেই বগা আঠাটো উলিয়াই সেইখিনি আকৌ লৈ যোৱা হয়, লৈ গৈ সেইখিনি মেলে, মানে বিভিন্ন ধৰণে কাম কৰে। সেইখিনিতো তৰিকা নাজানো, গতিকে এইখিনি নি মেলি শুকুৱাই, মানে শুকুৱালৈ এইটো হেৰি নহয় আপোনাৰ মানে কোমলে হৈছে। আৰু কথাটো হ'ল কি, এই পিছৰখিনি বাৰু মই পিছত দেখাম, কিন্তু কথাটো হ'ল কি এইখিনি ৰবৰ ইয়াৰ পৰা নিয়াৰ পিছত বেলেগ বেলেগ তৰিকা লগাই টিউব টায়াৰ এইবিলাক বনোৱা হয়। মানুহ দেখা নাই, গতিকে দেখিলে লোকলে আপোনাক দেখাই আছোঁ। সোমাই আহিলোঁ ভিতৰলৈ, আপোনাৰ এজন দাদা আছে, তেখেতে ৰবৰ মানে বাচন ভৰাই আছে, আৰু মই আপোনালোকক দেখাম। চাওক বহুতখিনি আছে ইয়াত, অসম যেনেকৈ চাহ বাগিচাৰ বাবে বিখ্যাত, ঠিক সেইদৰে ৰাবাৰ খেতিৰ কাৰণেও এতিয়া মাটি উপযোগী হৈ পৰিছে। আৰু আপোনালোকক দেখাম কেনেকৈ কাটিং কৰিছে, কি কৰিছে, চ' চাই লওক কাটিংটো। তাৰ আগত ৰ'ব, মইতো জনোৱাই নাই। মই প্ৰণৱজ্যোতি ৰায়ে আপোনালোকক স্বাগতম জনাইছোঁ পি আছাম কি আছাম ইউটিউব চেনেলটিলৈ। যদি আপোনালোকৰ এই ভিডিঅ'টো আপোনালোকে অকণো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকক, আপোনালোকৰ বাবে অতি গুৰুত্বপূৰ্ণ। গতিকে বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। এনেদৰে কাটিং কৰা হৈছে, এই আপোনাৰ ছাল চাইডে কাটি থয়, গোটেইটো সম্পূৰ্ণ ছালটো কাটি দিলেতো আপোনাৰ গছজোপা মৰি যাব। গতিকে এনেদৰে কাটিং কৰা হয়, কাটিং কৰি ই প্লেট এখন দিয়া থাকে আৰু ইয়াত আঠাটো পৰে। ৰবৰ দিছে নে ৰবৰ পৰা বনাইছে, অলপ ইয়াতে পৰি যেতিয়া সৰহ হ'ব তেতিয়া লৈ যোৱা হ'ব। ত' বলক এজন দাদা আছে, তেখেতৰ সৈতে কথা পাতিম। আৰু এই যি ৰবৰ গছ দেখিছে, সেই ৰবৰ গছকেইজোপা 100 ফুট ওখ হয়, 100 ফুট উচ্চতালৈ উচ্চতা হয়। আৰু ত' বলক জানি লওঁ প্লেনটোৰ বিষয়ে। ঠাকুমৰা এজন যুৱক আছে, তেখেতে জনাই দিব কেনেদৰে কি কৰে প্লেনটোৰ বিষয়ে। মানে দাদা, এইটো এই আঠাটো কাটি হেনা কাটিং কৰিব লাগে, কাটিং কাটি হেনা পেলেটত বান্ধাব লাগে, পেলেট বানাই হেনা মানে কি কয় কি কয় তাতে কিবা মানে তাতে পিছদিনা ৰাতিপুৱা পিছদিনা এই মেচিনত মাৰি আনিব লাগে। মেচিনত মাৰি আনি সেইবাৰ শুকাই দিব লাগে, সেইখন আঠা হৈ যায় মানে শুকাব লাগে, শুকাব লাগে ভালে কদিন শুকাব লাগে মানে। কেনে মানে মেচিন ঘৰতে আছে নেকি? মেচিন নাই মানে বেলেগৰ ঘৰত মানে বাগানত, এনেকুৱা বাগান আছে যেনিবা, এনেকুৱা বাগানত মানে তাতে মেচিন মানে এতিয়া বহাইছে মানে এই বস্তু যে মানে কি কয়
মানে তোমার মেশিনত বনাই মেলি শুকুৱা হয়, শুকুৱা হয় বস্তা, শুকুৱা দিয়া হয় মানে বস্তা। মেশিনটো ক'ত আছে? মেশিনটো ইয়াত নাই মানে, এইফালে অলপ বাগান আছে মানে, এইফালে এইফালে কি বুলি কয় মানে কি তো নিশ্চয় দেখিছে এনেকে বাচনত লৈ আপোনাৰ টাকা উঠোৱা আছে গাখীৰৰ দৰে, কিন্তু এইটো খাব নোৱাৰি, এইটো খালেতো মানুহ মৰিয়ে যাব, গৰু মৰি যাব। এইটো কাটিংটো আজি কৰা আছিলে ন? এনেদৰে আঠা কৰা হয়। আৰু দেখিছে সেই চাইডত দেখিছে আপোনালোকে এখন ডুবি, এটা ডুবি, সেইটো বহুত ডাঙৰ ডুবি। এটা ডুবিটোৰ নাম কি বুলি কয় জানো? তামৰেঙা। তামৰেঙা এখন ডুবি দেখিছে, একদম ইপা সিপা মানে আপোনাৰ নেদেখিয়ে, এখন ব্ৰহ্মপুত্ৰ নদীৰ দৰে। আৰু আঠাটো এনেদৰে যেতিয়া লৈ লোৱা হয়, আঠাটো লৈ লোৱাৰ পিছত আপোনাৰ বাচনটো দেখিছে নিশ্চয় বাচনটো এনেদৰে তলত যিখিনি আছিলে সেইখিনি নালাগিবৰ বাবে এনেদৰে উল্টা কৰি দিয়া হয়। চাওক এই গছজোপা, গছকেইজোপাৰ মানে মিনিমাম বয়স কিমান থাকে? এতিয়া নতুনকৈ লগোৱা আছে ন? নতুনকৈ নতুনকৈ লগোৱা আছে। কিমান বছৰ হ'ল ইয়াত? অলপ ওপৰত কাটে ন, তলত কাটিব নোৱাৰিতো মানে তলত কাটে, আকৌ সেই ওপৰত কাটিব পৰা যায় জানো? কিবা ইফালে কটা হ'লে ইফালে কাটে, মানে এই চাইডে কটাৰ পিছত এই চাইডে কাটে। আৰু মানে সম্পূৰ্ণকৈ যদি দুইটা চাইড কাটি দিয়া হয় তেতিয়াহ'লে গছজোপা মৰি যোৱাৰ চান্স থাকে। ইয়াতো মানে কি হয়, প্লেনটো এনেকুৱা ধৰণৰ, যেতিয়া এজোপা গা গছৰ যেতিয়া ছালটো কাটি দিয়া হয়, সেই কাটি দিয়াৰ পিছত সেই ছালটো আকৌ পূৰ্ণ হৈ উঠে এটা সময়ত, বেছিদিন নালাগে ন সেই ছালটো সম্পূৰ্ণ হওঁতে, ছালটো সম্পূৰ্ণ হওঁতে, ছালটো সম্পূৰ্ণ হওঁতে খুব বেছি লাগে আপোনাৰ এসপ্তাহ দুসপ্তাহ ইমানটো লাগে। কিন্তু আহি যি দেখিলোঁ বহুত ভাল লাগিলে, কাৰণ নেদেখা এটা মানে আমাৰ অসমতো প্ৰায় মানুহে নাজানে যে ৰবৰ খেতি কৰে বুলি, ভাৰততে কৰে, থাইলেণ্ডত কৰে, এনেধৰণৰ কিছুমান উন্নত জেগাত কৰে, কিন্তু আমাৰ অসমতো কৰে চাহ বাগিচাৰ দৰে। এইখনো এখন বাগান, আৰু আছে আমাৰ অসমত ঢেৰ বাগান আছে, ৰবৰ বাগান। তো এইখিনি বা কি কৰে মেচিন, কেনেদৰে কি কৰে এইখিনি আপোনালোকক সম্পূৰ্ণকৈ জনাবলৈ চেষ্টা কৰিম। অ'কে ঠিক আছে, এই দাদা এজনৰ লগত যাম ক'ত বা কি কৰে। এইখিনি মই টানি চাইছোঁ, দেখিছেনে নিচিগে, ইমান পটককেনে নিচিগে বস্তুটো। ইয়াৰ পৰাই আপোনাৰ যিবিলাক গাড়ী, টিউব, টায়াৰ এইবিলাক উপস্থিত আছোঁ। দাদাজনৰ ঘৰলৈ আহিলোঁ, আৰু দাদাজনৰ ঘৰত আহি দেখিছোঁ এতিয়া আপোনাৰ যিখিনি ৰবৰ গছৰ পৰা তৈয়াৰ মানে ওলোৱা বগা গাখীৰৰ দৰে যিখিনি বগা আঠাখিনি, আঠাখিনি এটা ফ্ৰেমত দিয়া আছে, আপোনাক দেখাই দিছোঁ। এয়া দেখিছে নিশ্চয় দেখিছে আপোনালোকে, এনেদৰে এই ফ্ৰেম, এইবিলাক ফ্ৰেম হয় এটা বক্সৰ দৰে, সেই বক্সবিলাকত মেলি দিয়া হৈছে। আৰু ইয়াৰ পিছত শুকোৱাৰ পিছত আকৌ বেলেগ এটা পৰিৱৰ্তন কৰা হ'ব ন, মেচিনত দিয়া হ'ব। মোৰ সৈতে আছে এজন দাদা, তেখেতে জনাই দিব কি কি কৰা হ'ব ইয়াৰ দৰে। এতিয়া যিহেতু ফ্ৰেমত দিয়া হৈছে, ঢলা হৈছে, শুকোৱা হ'ব, শুকোৱাৰ পিছত কি কৰা হ'ব? এইটো বৰ্তমান পানী আৰু আঠা মিক্স কৰি যদি বনোৱা হ'ল, তে ইয়াৰ পিছত এইটো তুলি নি মেচিন আছে, প্ৰেচাৰ মেচিন, প্ৰেচাৰ মেচিনত তাতে ৰোল কৰিব লাগিব। ৰোল কৰাৰ পিছত এইটো অলপমান, এইটো দাঁত আছে, এইটো অলপমান মিহি কৰি অনা হ'ব। তাৰপিছত পানী ৰ'দত দিব লাগিব, ৰ'দত দিয়া হয়। ৰ'দ দিয়াৰ পিছত এইখিনি কি কৰা হয় আকৌ? ৰ'দত দিয়াৰ পিছত যেতিয়া শুকাব তেতিয়া মানে আমি বিক্ৰী কৰিব পাৰোঁ আৰু। কিমান এক পিচৰ দাম কিমান হয়? এক পিচত মোটামুটি আধা কিলো হয়, দুই পিচ বুলিলে এক কিলো হয়। কিলো বৰ্তমান চলি আছে 155-156 টকা কিলো।
এখিনি গুটে আপনা সম্পূর্ণকে গুটেখিনি মিলাইলে সেল হয় নাকি 21 রুপিতে 21 রুপিস না হয় কুইন্টাল হিসাব কুইন্টাল হিসাব কুইন্টাল বর্তমান ধর 15,500 টাকা 15,000 আর এখিনি কত যায় আপনার ইয়া আমি যে এই যে দক্ষিণ পাড়ে বলি তো এই যে কলমারি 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 কাছে এটা কোম্পানি ভেল দাদা হ্যাঁ তার দিয়া হুক আর সেফালে আগতো আছে আগিয়া বলি কয় আগিয়াতে দিয়া হুক হ্যাঁ সে দেখা পালে ইয়ার পরা আপনা উপকৃত বহুত হব পারি উপকৃত হব পারি আমি সদ্যহতেতো অসমৰ চাহ বাগিচাই চাহ বাগিচাৰ বাবে বিখ্যাত বুলিয়ে জানো তথাপিতো এতিয়া ভাৰত আৰু থাইলেণ্ড সেইবিলাক বাহিৰৰ দেশত বেছিকৈ হয় ৰাবাৰ খেতিটো আৰু আমাৰ অসমত কম কিন্তু তথাপিতো এতিয়া যি দেখিলোঁ আমাৰ অসমতো ৰাবাৰৰ খেতি চাহ বাগিচাৰ দৰে হ'বৰ ধৰিছে আৰু লগতে ইয়াৰ পৰাও বহুত যুৱক যুৱতী উপকৃত হৈছে চাওক ফ্ৰেমত দিয়াৰ পিছত ফ্ৰেমত দিয়াৰ পিছত এইখিনি এটা মানে এক ডেৰ ঘণ্টাৰ পিছত এইটো আপোনাৰ ডাঠ এটা আৱৰণ হয় আৰু সেই আৱৰণটো ৰাবাৰ দিছে না দাঙি দিছোঁ ইয়াৰ পটক কাৰণে নিচিকে নিচিকে এইটো আৰু কথাটো হ'ল কি ইয়াক আকৌ লৈ যোৱা হ'ব মানে আপোনাৰ মেচিনলৈ এতিয়া চাইকেলত বান্ধি লৈ লোৱা আছে আৰু আমি যাম তাত এতিয়া মেচিনত চেপেটা কৰি অনা হয় এনেদৰে আপোনাৰ এইখিনি শুকুৱা হয় মেলি মেলি শুকুৱা হয় আৰু এইখিনি এনেকৈ আপোনাৰ কুইণ্টেল হিচাপত বিক্ৰী হয় দেখিছে নিশ্চয় মই পালোহি আপোনাৰ য'ত আপোনাৰ মেচিন কৰা হয় তাত পালোহি আৰু দেখিছে ইয়াৰ আপোনাৰ লাগি আছে কামত কৰি হৈ গ'ল আৰু পানী পানীৰ লগত কথা আছে না পানী হ'বই কুঁহিয়া পেৰা দিয়ে আৰু পেৰে পেৰাৰ পিছতে আকৌ নেক্সট এটা পেৰণ দিয়ে সেইটো সেইটো ফিনিচিং পেৰণ মানে কিমান সময় লাগে এইটো পেৰোতে তিনি মিনিট লাগে না সম্পূর্ণকে পেরিবলে হলে এইখিনি মানে আপোনাৰ যদি ৰাবাৰ গছ আপোনালোকে বা ৰাবাৰ খেতি কৰিব বিচাৰে তেনেহ'লে আপোনালোকে মিউনিচিপালিটিৰ লগত যোগাযোগ কৰিব আৰু মিউনিচিপালিটিৰ লগত যোগাযোগ কৰাৰ পিছতহে আপোনাৰ যিখিনি এইখিনিতো খৰচ বহন নিজে কৰিবলগীয়া হয় এইখিনি খৰচ নিজে বহন কৰিব লাগিব তাৰ কাৰণে আপোনাৰ ইনষ্টলমেণ্টো ল'ব পাৰি নাই যিকোনো মেচিন বা এইখিনি মেচিন ইনষ্টলমেণ্টৰ কিমান পে'মেণ্ট কৰিব লাগে ফাৰ্ষ্ট মিনিমামটো 50-60,000 লাগে ন 50-60,000 দিব লাগে আৰু তো এনেকৈ কাম কৰি থাকে আৰু তেখেতলোকে এনেদৰে উপাৰ্জন কৰে ভালদৰে এতিয়াতো গোটেই চাকৰি বাকৰিটো নাই এইখিনিয়ে কৰি খাব লাগিব মানুহৰ পেটটোতো পুহিব লাগিব গতিকে এনেদৰে কাম কৰি আগুৱাই যাওক আৰু আপোনালোকে যদি কৰিব বিচাৰে তেনেহ'লে ৰাবাৰ খেতি কৰক আৰু মাটিটো মাটি কেনেধৰণৰ মাটি উপযোগী লাগে আৰু অঁ এইটো এইটো মাষ্টাৰ প্লেন বুলি কয় মাষ্টাৰ প্লেনটো মানে কি উষ্ণতা ইয়াততো বেছি উষ্ণতাৰ কথা নাই মানে ইয়াত ঠাণ্ডা গৰম মানে দুইটা সমানে মিলাই এই খেতিটো হয় কাৰণ ৰাবাৰ গছৰ আপোনাৰ 60-70 উষ্ণতাত এইটো এই ৰাবাৰ খেতিটো হয় তাতকৈ যদি বেছি হয় গছজোপা হয়তো আপোনাৰ মৰি যাবলৈ আছে
আৰু যদি বোলে তাতকৈ কমো হয় মৰি যাবলৈ আছে মানে মানে সেই দুইটা ডিফাৰেঞ্চত বহুত আপোনাৰ 60-70 মানতে থাকিলে আপোনাৰ এই ৰাবাৰ গছৰ খেতিটো কৰিব পাৰে আৰু গোন্ধটো বৰ মজা ইমান ধুনীয়া লাগিছে উফ আহি ভাল লাগিলে আৰু বাকীডোখৰো নকওঁৱেই আৰু ক'বলৈতো বহুত বাকী বহুত থাকে ভিডিঅ'টো হয়তো দীঘলীয়া হ'ব অলপ আপোনালোকে যদি চাই ফুৰিব তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু আপোনালোকৰ নটিফিকেশ্যন আহিলে আপোনালোকে ভিডিঅ'সমূহ চাব বুলি আশা ৰাখিম ধন্যবাদ।